বিশ্বনাথৰ সোৱাগুৰি অঞ্চলৰ ব্ৰহ্মপুত্ৰ নৈৰ পৰা উদ্ধাৰ হোৱা এটা বেগক লৈ তীব্ৰ চাঞ্চল্য বিশ্বনাথত। আজি পুৱা গুপ্তকাশী বিশ্বনাথ ঘাটৰ সোৱাগুৰি এক নং মথাউৰিত নূৰ মহম্মদ আৰু শ্বাহজাহান আলীয়ে মাছ মাৰিবলৈ গৈ নদীত উটি গৈ থকা অৱস্থাত উদ্ধাৰ কৰে বেগটো। বেগটোৰ পৰা উদ্ধাৰ আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড, পান কাৰ্ড, মেখেলা চাদৰ আৰু এটা পুৰুষৰ চাৰ্ট। বেগটোৰ পৰা উদ্ধাৰ হোৱা পৰিচয় পত্ৰ হ'ল ৰূপৰেখা বৰা স্বামী ইন্দেশ্বৰ বৰাৰ আৰু ঠিকনা লখিমপুৰৰ। আনহাতে বিশ্বনাথ ঘাট নদী আৰক্ষীয়ে মাজুলী প্ৰশাসনৰ লগত যোগাযোগ কৰি নিশ্চিত কৰিলে যে মাজুলীৰ নিমাতী ঘাটত সংঘটিত হোৱা ফেৰীৰ যাত্ৰী আছিল ৰূপৰেখা বৰা। স্বামী ইন্দেশ্বৰ বৰা এতিয়াও নৈতে সন্ধানহীন হৈ আছে যদিও গুপ্তকাশী বিশ্বনাথ ঘাটত উদ্ধাৰ হৈছে তেওঁলোকৰ বহু সামগ্ৰী ভৰ্তি বেগটো। বেগটো গুপ্তকাশী বিশ্বনাথত উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। এই ৰাতিপুৱা মানে খবৰ এটা পালোঁ যে আমাৰ নদীত উঠি অহা বেগ এটা পাইছে। বেগটো আমি লগে লগ খবৰ পোৱাৰ লগে লগে মই থানাতো ফোন কৰিলোঁ আৰু ৰিপৰ্টাৰক খবৰ কৰিলোঁ। তেখেতসকল আহিল, অহাৰ পিছত আমাৰ সন্দেহ হৈছিল যে বস্তুটো যোৱা দুদিন আগত মাজুলীৰ যিটো দুৰ্ভাগ্যজনক যিটো উৎপোকা পোৱা ঘটনা হৈ গ'ল তাৰে বুলি বস্তু বুলি আমি সন্দেহ কৰি আমি এইখিনি বস্তুখিনি ই কৰিছোঁ যাতে বস্তুখিনি উদ্ধাৰ হ'লে হয়তো কোনোবা মানুহ সঠিক তথ্য পাব আৰু কিছুমান ই আছে ডকুমেণ্টছ আছে সেইখিনি মানুহখিনি যাতে পায়, সেইকাৰণে আমি খবৰটো দি ব্যৱস্থা কৰি দিছোঁ।